বিপিএফে এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই ইউপিপিএল আহিলে ঘৰ ভাঙিব এভেকশন কৰিব খেদি পঠাব মাৰিব বুলি বিপিএফে ভোট লৈ আছিলে মই কৈছোঁয়ে 2020 চনতে নাঙলৰ ওপৰত ট্ৰেক্টৰ উঠিছে আৰু অনাগত দিনত নাঙলৰ ছবি লৈ পেলাই ইলেকশ্যন খেলিবলৈ আৰু কোনো মানুহে নলাব যোৱা তিনিটা মাহৰ পৰা মোক তিনটিলা আৰু কৰি এই অঞ্চললৈ আমন্ত্ৰণ জনাই আছিলে কিন্তু মই আহিব পৰা নাছিলোঁ আৰু আজি দেখি আহি দেখিবলৈ পালোঁ যে ইয়াত এটা জনসমুদ্ৰ হৈছে আৰু ইয়াত অকল বড়ো নহয় ৰাজবংশী নহয় সকলো জনগোষ্ঠী প্ৰথমবাৰ এনেকুৱা এটা মিলনভূমি দেখিবলৈ পাইছোঁ খুব শান্তিৰে সবে বহি আছে ইয়াত গাৰো আছে ৰাভা আছে কোচ ৰাজবংশী আছে সূত্ৰধৰ আছে মাইনৰিটি আছে বঙালী আছে বড়ো আছে আৰু এই অঞ্চলটো আগুৱাই নিয়াৰ আমাৰ দায়িত্ব 17 বছৰত বিপিএফে এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই ইউপিপিএল আহিলে ঘৰ ভাঙিব এভেকশ্যন কৰিব খেদি পঠাব মাৰিব বুলি বিপিএফে ভোট লৈ আছিলে কিন্তু যোৱা তিনিটা বছৰ আমাৰ যি মৰম আমাৰ যি সন্মান আমাৰ যি শ্ৰদ্ধা আৰু সকলোকে লৈ আগবাঢ়ি যোৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি মন্ত্ৰ সবকে সাথ সবকে বিকাশ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি এটা ভিজন আৰু বিটিআৰ চৰকাৰৰ ইউপিপিএল বিজেপিৰ যি এটা আঁচনি ইয়াৰ দ্বাৰা সকলো উপকৃত হৈছে আৰু সকলো সন্তুষ্ট হৈছে এই কাৰণে এই নিৰ্বাচনত কোনো প্ৰতিদ্বন্দ্বী নাই আমাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়াই বিপুল ভোটত জয় হ'বলৈ গৈ আছে এইটো নিশ্চিত হৈছে বিপিএফে এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই ইউপিপিএল আহিলে ঘৰ ভাঙিব এভেকশ্যন কৰিব খেদি পঠাব মাৰিব বুলি বিপিএফে ভোট লৈ আছিলে মই কৈছোঁয়ে 2020 চনতে নাঙলৰ ওপৰত ট্ৰেক্টৰ উঠিছে আৰু অনাগত দিনত নাঙলৰ ছবি লৈ পেলাই ইলেকশ্যন খেলিবলৈ আৰু কোনো মানুহে নলাব যোৱা তিনিটা মাহৰ পৰা মোক তিনটিলা আৰু কৰি এই অঞ্চললৈ আমন্ত্ৰণ জনাই আছিলে কিন্তু মই আহিব পৰা নাছিলোঁ আৰু আজি দেখি আহি দেখিবলৈ পালোঁ যে ইয়াত এটা জনসমুদ্ৰ হৈছে আৰু ইয়াত অকল বড়ো নহয় ৰাজবংশী নহয় সকলো জনগোষ্ঠী প্ৰথমবাৰ এনেকুৱা এটা মিলনভূমি দেখিবলৈ পাইছোঁ খুব শান্তিৰে সবে বহি আছে ইয়াত গাৰো আছে ৰাভা আছে কোচ ৰাজবংশী আছে সূত্ৰধৰ আছে মাইনৰিটি আছে বঙালী আছে বড়ো আছে আৰু এই অঞ্চলটো আগুৱাই নিয়াৰ আমাৰ দায়িত্ব 17 বছৰত বিপিএফে এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই ইউপিপিএল আহিলে ঘৰ ভাঙিব এভেকশ্যন কৰিব খেদি পঠাব মাৰিব বুলি বিপিএফে ভোট লৈ আছিলে কিন্তু যোৱা তিনিটা বছৰ আমাৰ যি মৰম আমাৰ যি সন্মান আমাৰ যি শ্ৰদ্ধা আৰু সকলোকে লৈ আগবাঢ়ি যোৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি মন্ত্ৰ সবকে সাথ সবকে বিকাশ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি এটা ভিজন আৰু বিটিআৰ চৰকাৰৰ ইউপিপিএল বিজেপিৰ যি এটা আঁচনি ইয়াৰ দ্বাৰা সকলো উপকৃত হৈছে আৰু সকলো সন্তুষ্ট হৈছে এই কাৰণে এই নিৰ্বাচনত কোনো প্ৰতিদ্বন্দ্বী নাই আমাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়াই বিপুল ভোটত জয় হ'বলৈ গৈ আছে এইটো নিশ্চিত হৈছে।